Hey guys, welcome back to my channel. More channel. Apna ko swagatam channelo. Aro aaj hi hoise ta notun din. Aro bahut din kora nai vlogging. So bhabilu ki aaj hi ata start diyo. Kintu mane kotha to eitu hoise ki amak mane assignments dia hikhe wana. Itya boto mane ata assignment mo kori asu kali half hole ya aaj hi half kori bolagi. Boso mane gute din tu itya breakfast kori bolisu. আৰু তাৰপিছত গুটে দিনটো মই এসাইনমেন্টছতে বহিব লাগিব সো তেনেকে মানে ব্লগিংও কি কৰিম আৰু তথাপিও আজি অকমান ষ্টাৰ্ট দিছো একদম আইডিয়া নাই কিমানখিনি ব্লগিং হ'ব কি কি দাখব পাৰিম বাট হে আৰু চাই যাব সো গাইজ নতুন নতুন প্লেনছ কেতামান হৈছে এই গিতা নতুন মানে ফলৰ গিতা নতুন বাকী ইখিনি তো আগৰে আগৰ আৰু Actually, the cover is late mainly. Man, dunia like this out pink, pink flower. Focus on the valley. What a hook. So, it is man, dunia ke fully say. So, the couple mongol of Naluko. Baki a fellow Ruisa Lovella Veneke. Aro subhala Ganeke. Sakilero, Korot. This is only leaf. Like jo dekho no phule but only leaf and eneko aro baki ebo eitu e bahut dhuniya lagise mo like very beautiful kintu apnalke dekhiye thake aro hekhini mane koman colored leaves type mane alo black rongor aro ekhiniu alo manka spots ase so dhuniya lage ekhini green hoy aro baki e এইটো তো আপোনালোকে আগতে দেখাইছো মই ইয়াতে ফুলে একচুয়ালি বাহিৰৰ ফালে বহুত ফুলিছে ইফালে ইমান ফুলা নাই সো আৰু ইদে ৰোড আৰু মূল আছে বৈছা নাই বিকজ ইতা মই এসাইনমেন্ট কৰিব আছে সো তথাপি এনেকৈ যে আপোনালোকক এনভাইৰনমেন্ট অলপ দেখাই দিলোঁ আৰু বৰ্তমান এতিয়া এসাইনমেন্ট কৰিম উপায় নাই আৰু এতিয়া আৰু 5 6 আৱৰ্স লাগে মই বহি যাব লাগিব সো তাৰ পিছত আপোনালোকক লগ পাই আছো মাঝে মাঝে লগ পাই থাকিম সো এটা কৰি লম বিকজ ডেডলাইন কালি হয় আৰু দিব আছে সো সো গাইজ ইটস গোইং অন আৰু ৱাটস লিমিট আছিলে 1500 টু 2000 আৰু মোৰ এতিয়া কমপ্লিট হৈছে 1661 আৰু আৰু এটা টপিক কমপ্লিট কৰিব আছে সো সেইটো কমপ্লিট কৰি আপোনালোকক লগ পাইছো সো গাইজ ফাইনেলি কমপ্লিট হৈ গ'ল টাইপিং কৰা কমপ্লিট হৈ গ'ল এতিয়া পিডিএফ বনাই ওলাই মেলি আপলোড কৰিব লাগিব সো সো ইয়া এইখিনি এতিয়া পিডিএফ চিডিএফ বনাই লওঁ আপলোডটো যিহেতু কালি ডেডলাইন ভাবিছোঁ আপলোডটো কালিয়ে কৰি দিওঁ চাওঁ মানে মন গ'লে কৰি দিম মন নগ'লে কালি কৰিম সো ভাবিলোঁ আপোনালোকে এবাৰ জনাই দিওঁ যে কমপ্লিট হৈ গ'ল বুলি বিকজ শেষৰ পিছত মই লগ পাম বুলি কৈছিলোঁ সো ঠিক আছে হে গাইজ সো খালোঁ ইভিনিঙত অলপমান মেগী খালোঁ আজি মা আৰু ভণ্টিৰ লগত যিখিনি লাইক যিটো মই দেখাই দিছিলোঁ মানে সেই ক্লিপটোত মই গান দি দিলোঁ ভাবিছিলোঁ কম বুলি কিন্তু বহুত কথা পাতি আছিলে সেইকাৰণে লাইক লাইক পিছত কৈ দিম মই আৰু এতিয়া অকণমান বিচনাত পৰিছোঁ মানে আজি কি হ'ল দিনত আজি একো খোৱা নাই ছেটাৰডে হয় কাৰণে সেইকাৰণে এতিয়া খাই দিলোঁ আৰু মোৰ একচুৱেলি মই আজি নাজানো কিয় টিভি চাই আছিলোঁ মই সেইকাৰণে দিনত সেনেকৈ হোৱাও নহ'ল আৰু এতিয়াতো ইভিনিং সিমান একো নাইও যিহেতু মোৰ এছাইনমেণ্টছ কমপ্লিট হৈ গৈছে চ' সেইকাৰণে ভাবিলোঁ এতিয়া অকণমান বিচনাত পৰি মানে ইউটিউবটোকে চাওঁ বা কিবা ভিডিঅ' চিডিঅ' চাওঁ চ' সেইকাৰণে আৰু মোক চুক লুকুৱাই লৈছোঁ আৰু ভিডিঅ'ত বিকজ বেছি ধুনীয়া লাগি আছে জাষ্ট কেডিং চ' ঠিক আছে তেতিয়াহ'লে অলপ পিছত লগ পাম মানে কি ব্লগটোৰ এণ্ডিঙে হ'ব লাগে বাট ডিনাৰটো চাই লওঁ কিবা হয় কৰোঁনে নকৰোঁ যদি কৰোঁ দেখাম যদি নকৰোঁ ভিডিঅ' ব্লগটো এণ্ড কৰি দিম চ' সেইটোতো বৰ্তমান এতিয়া মই নাজানো চ' সেইকাৰণে এতিয়ালৈকে কণ্টিনিউ হৈ আছে বাৰু লগত থাকিব আৰু ঠিক আছে তেতিয়াহ'লে অলপমান ইউটিউব চাওঁ আৰু দেই
Hey guys, so Bottoman Moja Tibisa so many man portico mon nogular Bustani Kana Uchi Ahilo, obviously Brimat Hunia Sapna Luke. So in a happy Abrapna Mukonakari because Agabrama Luka Luke, Koisilu. So Chikasi Tibisa lot, episode dinner to Tita Gompona, Tita Gompa, Nagosanim, Nolba and Grading. So guys, finally decide who will key dinner Nokuru because of the Monjuana. So Yate, he can a flock to anchor to the couple to Rakunai. You know, night time. So here aru. So he karne habilu ki aru roki na thaku aru. Mane ite khubon na jamu baru. Kintu thabi habilu ending to kori diu. So next vlog to unkale alim aru kusman kotha se iru next vlog dot com. Mai apna loko. So jodi bhal lagile like korbo, share korbo, comment korbo, subscribe korbo na pare. But jodi notun mur channel aru usar thaka bell icon to click kori dibo. Jate apna loko notified hoye thake. Rakha guru jagdam agor pe hekole ka size bo dinor mane alop dinor episode disu baro vlog to because assignment okan apnar loge pe hame pa nasilu so thik ase tichale next vlog log pam till then stay happy be healthy peace adios.